কেতিয়াবা সপোনতো দেখা পাওঁ কেছ কৰি থকা আৰু কি ক'ম তাত তাতকে আৰু। এতিয়া এজন এডভকেটৰ কাম কি, মানুহজনৰ ক'ব গ'লে লাইফটো বচোৱা হয়, কলেজ লাইফৰ প্ৰেম এইটোতো হ'বই লাগিব, কলেজ লাইফৰ প্ৰেম এইটোতো মেণ্ডেটৰী বস্তু, চবৰে প্ৰেম হয় কলেজ লাইফত মোৰো হৈছিলে। এতিয়া এইটো আৰু হিচাপ কৰা নাই আৰু কিমানবাৰ প্ৰেম হৈছিলে, এইটো হিচাপ নাই। আপুনি চৰকাৰক বেয়া পায় নেকি? প্ৰথম কথাটোতো লাভ জিহাদৰ মিনিংটো আচলতে বেলেগ, এতিয়া কি লাভ জিহাদ কয় মই বুজি নাপাওঁ। নৰ্মেল এজন মানুহজন তুমি গৈ আছা, তাতে তোমাৰ চাবি কিয় কাঢ়িব? চাবি কিছুমানেতো চাবি কাঢ়ে, কিছুমানে মোবাইল চায়, মোবাইল লৈ লয়, মোবাইল চেক কৰে। এইটো অয়লৈ কি যাব লাগে নে নালাগে কম নেকি? ইতিমধ্যে থাম্বনেইল দেখি গম পাইছে আজি আড্ডা এপিছডটো কাৰ লগত হবলৈ গৈ আছে। ইমান দেৰি যে আড্ডা, আৰু খৰ দৰকৈ ওলাই গৈ মই পালোগৈ ছ'চিয়েল মিডিয়াৰ চৰ্চিত তথা জনপ্ৰিয় ব্যক্তিজনৰ ঘৰ। আহক তেন্তে আড্ডা এপিছডটো আৰম্ভ কৰোঁ। স্বাগতম জনাইছোঁ সকলোকে কালাৰ্ছ অফ ব্ৰহ্মপুত্ৰৰ আড্ডা উইথংকৰলৈ। আজি আমাৰ লগত উপস্থিত আছে অসমৰ এজন অধিবক্তা আৰু জনপ্ৰিয় অধিবক্তা, তেখেতক ছ'চিয়েল মিডিয়াত তেখেতক প্ৰায় সকলোৱে চিনি পায় অসমত, আৰু তেখেত হ'ল শাহনৱাজ শ্বেখ ছাৰ। আৰু আপোনাক স্বাগতম জনাইছোঁ আড্ডা উইথংকৰলৈ। পোনপ্ৰথমে আপোনাৰ নামটোৰ লৈ মই যাম। আপোনাৰ নামটো লৈ পেলাই বহুত জেগাত বহুত বেলেগ বেলেগ নামো কয়, সেই নামটো আজি অৰিজিনেল মানে যিটো নাম হয় আপোনাৰ, সেই বিষয়ে কওকচোন। আৰু এইটো নাম কেনেকৈ আহিল এইটো অকণমান কৈ দিয়ক। মোৰ ফুল নামটো হ'ল শ্বেখ শাহনৱাজ মহম্মদ। এতিয়া ফেচবুকত শাহনৱাজ এছকে বুলি থাকে, কাৰণ মোৰ এই বন্ধু এজনে যেতিয়া মোৰ একাউণ্টটো প্ৰথম বনাইছিলোঁ, সি বনাই দিওঁতে সি শাহনৱাজ এছকে লিখি দিলে। এছকেটো শ্বেখ হয়, সি এছকেটো লিখিব লাগিছিল আগত, সি এছকেটো লিখি দিলে পিছত। চ' পিছত লিখিলে আৰু থাকি গ'ল আৰু, তাৰ আৰু হ'ব আৰু। এতিয়া আৰু চবে ক'ৰবাত মিটিঙত হওক শাহনৱাজ শ্বেখ বুলি মাতি দিয়ে, নিউজ চেনেলবোৰতো শাহনৱাজ শ্বেখ মাতি দিয়ে, এতিয়া আৰু মাতে আৰু শাহনৱাজ বুলিতো চিনি পায়। নামটোলৈ কি কথা আছে, চেহেৰাটো যদি মানুহে চিনি পায়, চেহেৰাটোক যদি মানুহে যদি ভাল পায়, মোৰ কথাখিনি যদি ভাল পায়, নামলৈ কি কথা আছে আৰু। বাকী মই আগতেও কিছুমানৰ লগত কথা পাতিছোঁ, কিছুমান মানুহৰ লগত আড্ডাই কৰিছোঁ, আৰু কিছুমান সংস্কৃতিৰ লগত জড়িত মানুহ আছে, কিন্তু আজি প্ৰথম আহিছোঁ মই এজন অধিবক্তাৰ ঘৰলৈ, আৰু সোমায়ে কিবা বেলেগ লাগিছে, আহি পেলাই ফিলিংছটো বহুত বেলেগ এটা ভাইব দিছে। আৰু কেনেকুৱা হয় এজন অধিবক্তাৰ যোনটো জীৱন, অধিবক্তা এজনৰ জীৱন কেনেকুৱা ধৰণৰ হয়? অধিবক্তা এজন জীৱন এতিয়া চবৰে ধৰকচোন বেলেগ বেলেগ, চবৰে বিজি শ্বেডিউল, চবৰে বেলেগ মানে বিজিনেছ, চবৰে বেলেগ বেলেগ থাকে, চবৰে কাম বেলেগ বেলেগ থাকে। এতিয়া যদি আমাৰ ক'ব, মোৰ যদি সোধা, তেতিয়া আমাৰ কেনেকুৱা হয়, ৰাতিপুৱা ক'ব গ'লে শুই উঠাৰ পৰাই মানে এটা মূৰত এটা টেনশ্যন লোৱা নিচিনা হয়, কাৰণ এতিয়া এজন এডভকেটৰ কাম কি, মানুহজনৰ ক'ব গ'লে লাইফটো বচোৱা হয়, যদি চাকৰিও কেছ হওক বা মানুহ বেল কেছ হওক, মানুহজনৰ লাইফটোৰ লগত এটা ৰিলেটেড হৈ থাকে আমাৰ কেছবোৰ। চ' এটা মানুহ এটা লাইফৰ লগত যদি, লাইফৰ এটা পাৰ্ট যদি আমাক যদি হেণ্ডলিং কৰিব দিয়ে, তেওঁৰ লাইফৰ এটা মানে ইম্পৰ্টেণ্ট পাৰ্ট এটা, চ' এটা অভিয়াছলি টেনশ্যন এটা হয়। ৰাতিপুৱা শুই উঠাৰ পৰা ৰাতি হোৱালৈ কেতিয়াবা সপোনতো দেখা পাওঁ কেছ কৰি থকা আৰু কি ক'ম তাত তাতকৈ আৰু। সপোনতো দেখা পাওঁ ক'ৰবাত কেছ কৰিব গৈছোঁ, সপোনতো কিবা কেছৰ কথা মাথাত আহি থাকে, কোনোবা এজন মানুহক যদি, কোনোবা এজন ক্লায়েণ্টৰ যদি কিবা লগত, ক্লায়েণ্টৰ লগত আমি কথা পাতি আছোঁ, যদি বেছি সোমাই গ'লোঁ কেছটোত, সেই মানুহজনকো সপোনত দেখা পোৱা যায়। চ' আৰু আৰু চলি থাকে আৰু সেনেকৈ আৰু, চবৰে বেলেগ বেলেগ। এই সপোনৰ কথা কওঁতে মই কথা এটা মনত পৰিছে, মোৰ এজন লগৰ এজন আছে বিশ্বনাথ চাৰিআলিত, সি ওৱান অফ দ্য বেষ্ট মেকানিক বিশ্বনাথ চাৰিআলিত। সি দিনটো গাড়ী মটৰ বনাই থাকে, সি ৰাতি শুলে, শোৱাৰ সময়ত বোলে আধাৰতি সি সপোনত দেখিছে সেই গাড়ী বনাই থকা, খঙতে সি নুশুলে, কৈছে দিনটো গাড়ী বনাওঁ, সপোনতো আহিছে সেইটো সপোন, বেলেগ এটা সপোন দেখোঁচোন সি কৈছে। হয় এনেকুৱা হয় হৈ যায় মানে, যেতিয়া এটা বস্তু, এটা কাম এটা তুমি যদি পূৰা যদি সোমাই যোৱা, চ' অবভিয়াছলিতো সপোন দেখা যাবই, পিছত বেলেগ আৰু কি সপোন দেখাম আমাৰ, সেই দিনটো যি কাম কৰি থাকিম সেই সপোনেই দেখা পোৱা যায়। চ' আৰু সপোনটো কাম কৰি থকা যায় আৰু, চাওঁ কি এতিয়া আৰু, বাকীটো ওপৰৱালা ওপৰত। হয় আহিম বাৰু আপোনাৰ কৰ্মৰ কথাও শুনিম। আপোনাৰ কলেজ লাইফটো কেনেকুৱা আছিলে, ক'ত কৰিছিলে? মই কলেজ কৰিছিলোঁ, মই স্কুলিংটো এঞ্জেলছ অফ গডত কৰিছিলোঁ, তাৰপিছত হাই ছেকেণ্ডেৰী কৰিলোঁ আইকনৰ পৰা, তাৰপাছত 5 ইয়াৰ্ছ ল' কৰিলোঁ NEF ল' কলেজৰ পৰা, তাৰপিছত কৰোঁ। মনত পৰে নে কলেজ লাইফ? অবভিয়াছলি মনত পৰে। এতিয়া কলেজ লাইফত এনেকুৱা লাগিছিল যে কলেজ লাইফটো মানে বহুত একদম হেক্টিক হয়, একদম বহুত ভাল নহয়, এই পঢ়ি থাকিব লাগে। এতিয়া এনেকুৱা লাগে যে কলেজ লাইফতে পঢ়ি থাকিব লাগিছিল নেকি, এতিয়া ইমান এইবোৰ কিতাপবিলাক পঢ়ি থকাতকৈ
কোর্টর কেস পড়ি থাকাতকে মানুষের টেনশন বলে থাকাতকে কারণ উকিলর কেন না মানুষ মানুষের যে টেনশন থাকে ক্লায়েন্টর যে টেনশন ক্লায়েন্টর টেনশনখিনি গোটেই উকিলের উপর এরি দিয়ে সো আর এটা এটা আর অবভিয়াসলি এটা মই বলে নয় সব মানুষরে কলেজ লাইফটা সবাই মিস করে স্কুল লাইফতকে কলেজ লাইফটা বেশি মিস করা যায় কারণ নতুন নতুন দেখা হওয়া যায় তো আর ফুরা সুরা হওয়া যায় আর বহুত কিছু বস্তু বহুত এনজয় করা যায় আর কলেজ লাইফ আছে কলেজ লাইফটো মিস করো বহুত মিস করো কলেজ লাইফটো কলেজ লাইফত আপনার প্রেম সেম হয়েছিল না কলেজ লাইফৰ প্ৰেম এইটোতো হ'বই লাগিব কলেজ লাইফৰ প্ৰেম এইটোতো মেণ্ডেটৰী বস্তু সবৰে প্ৰেম হয় কলেজ লাইফত মোৰো হৈছিলে এতিয়া এইটো আৰু হিচাপ কৰা নাই আৰু কিমানবাৰ প্ৰেম হৈছিলে এইটো হিচাপ নাই কিন্তু প্ৰেমটো হৈছিলে হৈছে এইটো কাউণ্ট কৰা নাই মই কৈছোঁ কাউণ্ট নাই মানে এইটো কাউণ্টলেছ এইটো কাউণ্ট কৰিব নোৱাৰোঁ মই এতিয়া কিমানবাৰ প্ৰেম হৈছে প্ৰেমটো হৈছিলে একদম মানে প্ৰেম প্ৰেম পঢ়া সেইটোৱে কলেজ লাইফ যদি প্ৰেমে কৰা নাই তুমি কলেজ লাইফত তেতিয়া তুমি কি কলেজ লাইফ তোমাৰ এইটো দিয়ক আৰু আৰু আপোনাৰ যে জাৰ্ণিটো এজন এডভকেটৰ আৰু আপুনি সপোনটো সৰুতে দেখিছিলে এডভকেট হোৱা এডভকেট হোৱা সপোনটো এতিয়া কেনেকুৱা হৈছিল মানে মোৰ এতিয়া এটা কথা এটা এটা একদম সৰু শ্বৰ্ট ষ্টৰি এটা একদম মানে মোৰ আব্বা যেতিয়া মই জন্ম হোৱা নাছিলোঁ মোৰ জন্ম নহওঁতে মোৰ আব্বাই এদিন সপোনত দেখিছিলে যে মানে আব্বাৰ ল'ৰা এটা হৈছে ল'ৰাটোৰ লগত আব্বাই মানে কোৰ্টত গৈছে পুতেকক লৈ পেলাই কোৰ্টত গৈছে তাৰপৰা সপোনটো মানে এনেকৈ থৈ দিলে আৰু দেখিলে দেখিলে আৰু কিবা আব্বা ভাবিছে কি দেখিলোঁ মই এইটো আৰু তাৰপাছত যেতিয়া মই হ'লোঁ মই হোৱাৰ পিছত আব্বাই কৈছে যে ই ইয়াৰ যদি মন যায় ই যদি মানে ই যদি ইচ্ছা কৰে তে ই ইয়াক উকিল বনাম এনেকৈ কৈছিলে প্ৰেছাৰ নাছিল ন নাই প্ৰেছাৰ নাই প্ৰেছাৰ নাই মোক একো প্ৰেছাৰ দিয়া নাই তেতিয়া মই যেতিয়া মানে পঢ়িলোঁ মানে অলপমান কে জি ওৱান টু পালোঁ যেতিয়া তেতিয়া এনেকৈ কলেজত মানে স্কুলত এম ইন লাইফ লিখিব দিয়ে ন আমাক তো এম ইন লাইফত সবেতো আধা আধি স্কুলৰ ল'ৰা ছোৱালীতো ডক্টৰে লিখে আৰু পাইলট তাৰপিছত কিন্তু মই ডক্টৰ পাইলট লিখি নাপালোঁ কাৰণ মই জানো ডক্টৰ হ'ব নোৱাৰোঁ ইমান ভাই চোকা নাছিলোঁ মই সৰুতে গম পোৱা যায়তো যে নাই ভাই ডক্টৰ হ'ব নোৱাৰি চ' পাইলটটো কথা নাহে বাৰু কিন্তু তেতিয়া মই উকিল লিখিছিলোঁ মই আই ৱান টু বিকাম আ লয়াৰ মোৰ আব্বা লয়াৰ চ' মই ভাল পাওঁ প্ৰফেশ্যন এইবিলাক মানে তেতিয়া হেণ্ডৰাইটিঙৰ মানে স্কুল লাইফ সৰুতে কি আৰু ক্লাছ ওৱানটোত আৰু কিবা কৰি লিখোঁ আৰু চ' সেই তেতিয়াই সেই লিখিছিলোঁ যি লিখিলোঁ লিখিলোঁ তাৰপাছত মানে সেনেকৈ কৰি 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 উকিল হ'ম উকিল হ'ম বুলি কোনোবাই মোক সুধিলোঁ উকিল হ'ম ক্লাছ ফ'ৰ ফাইভ যদি কোনোবাই মোক ডাঙৰ হয় কি হ'বা মই কওঁ ডাঙৰ হয় উকিল হ'ম সেই উকিল হ'ম কওঁতে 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 আল্লাহ ৰহমত উকিল হৈ ওলালোঁ আৰু এতিয়া আৰু কাম কৰি আছোঁ এতিয়া আপোনাৰ দেউতাও উকিল আপুনিও উকিল আপোনালোকৰ ডিনাৰ টাইমত বা লাঞ্চ টাইমত কি আলোচনা হয় কেছ আলোচনা হয়নে খোৱা কথা আলোচনা হয় ডিনাৰ টাইমত লাঞ্চ টাইমত আব্বা আৰু মই একেলগে ডিনাৰ লাঞ্চ কৰা আমাৰ নিমিলেই সময় যে একেলগে বহি পেলাই যে ডিনাৰ কৰিম মানে বা লাঞ্চ কৰিম একেলগে নিমিলে কাৰণ আব্বাৰ আব্বাও যিহেতু আব্বাও কৰি আছে এতিয়া আব্বাটো এডভকেট হয় এতিয়াও আব্বাই প্ৰেক্টিচ কৰিয়ে আছে চ' আব্বাৰ টাইমিং মোৰ টাইমিং নিমিলেই কেতিয়াও আৰু যদি বহু কেতিয়াবা ধৰকচোন মই ধৰাচোন মই টিভি চাই আছোঁ টিভি চাই থাকিলেও আব্বাই সেই পেলাই পটককৈ কেছৰ কথাটো কয় আৰু যে কালিটো কেছ আছে দেই এনেকৈ মানে ক'ৰবাত ফুৰিব গৈ আছোঁ আব্বা আৰু মই তেতিয়াও আব্বাই মোক কেছৰ কথা কয় কয় ওলাই থাকে কেছৰ ওলাই থাকে কেতিয়াবা খং উঠি যায় মানে আৰে ক'ত আহিছে আব্বাক মোক আব্বা এতিয়া নক'বা কেছৰ কথা আৰু দেই সঁচাকৈ এতিয়া ওলাই আহিছোঁ এতিয়া অলপমান মাইণ্ডটো ফ্ৰেছ হ'ব দিয়াচোন তাৰ আব্বাই আকৌ ঠিক আছে ক'ব নহয় পাঁচ টাইম পিছত আকৌ ক'ব কিন্তু আকৌ কৈ দিয়ে কিন্তু মোৰো সেনেকৈ কোৱা যায় আব্বাক যে আব্বা এনেকুৱা কালি কেছটো আছে দেই সেইটো সেনেকৈ পাতা যায় কথা আৰু কিন্তু ফ্ৰী মই আব্বাৰ লগত মই পূৰা ফ্ৰী কাৰণ যিহেতু আমি উকিল হয় আমি চব কেছ আমি ডিছকাছ কৰিব লাগে চ' চব কথা আমি পাতোঁ আব্বা আৰু মই আমি চব কথা পাতোঁ চ' আমি সেনেকৈ কৰি চলি আছোঁ আমি এটা টীম ৱৰ্ক কৰোঁ আমি মই আছোঁ মোৰ আব্বা আছে লগত আৰু আব্বাৰ জুনিয়ৰ আছে মোৰ জুনিয়ৰ নহয় আব্বাৰ জুনিয়ৰ কিন্তু মানে আমি চবে মিলি একেলগে কাম কৰোঁ আৰু আপুনি কেতিয়াবা কিবা কেছৰ যিটো মেৰ পাক বুলি ক'ব পাৰে বা কেছৰ এটা পাকত বা কেছৰ সংক্ৰান্তত কিবা কথা আপুনি দেউতাক সোধে নাই দেউতা এনেকুৱা কেছ এটা কেনেকৈ হেণ্ডেল কৰোঁ কি নাই সুধো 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 কিয় নুসুধিম সুধো মই কেছ কেছ এটা যিমানে সৰু কেছ হওক মই তেতিয়াও আব্বাক সোধো যিমানে ডাঙৰ কেছ হওক তেতিয়াও মই আব্বাক সোধো আব্বাৰ মই যদি ভাবোঁ যে এই কেছটো মই পাৰিম তথাপিও মই আব্বাক সোধো মই এইটো সোধোৱে কাৰণ আব্বা মোৰ উস্তাদ হয় চ' আব্বাৰ পৰা যিহেতু মই শিকিছোঁ আব্বা আমাৰ গুৰু হয় চ' গুৰুৰ পৰা সুধিব লাগিবই আৰু যিকোনো কামত তুমি এটা কামত যদি তুমি যদি আগবাঢ়িব বিচাৰিছা চ' উস্তাদটো দৰকাৰে উস্তাদ তোমাক লাগিব তোমাৰ যদি উস্তাদ নাই তুমি ক'তো তুমি আগবাঢ়িব নোৱাৰা আৰু তাতকৈ দৰকাৰী কথা এটা কি উস্তাদ সদায় এজন হ'ব লাগে তোমাৰ উস্তাদ এটা হ'ব লাগে তোমাৰ যদি দহটা উস্তাদ আছে তেতিয়া আৰু বেছি প্ৰব্লেম তেতিয়া তুমি কোনোবাই চবেই বেলেগ বেলেগ চাজেশ্যন দিব বেলেগ বেলেগ এডভাইচেছ দিব চ' মোৰ মতে উস্তাদ থাকিব লাগে উস্তাদৰ পৰা এডভাইচ ল'ব লাগে আৰু উস্তাদ এজন থাকিব লাগে আৰু আপুনি বহুত সময়ত দেখা যায় আপুনি কিছুমান কথা কয় যে ধৰি লওক আইন আইন সংক্ৰান্তীয় কিছুমান কথা কয় আপুনি যে ৰীল ভিডিঅ'
বা কিছুমান শ্বৰ্টছ ভিডিঅ' তাত আপুনি কিছুমান সমাজক এইটো পজিটিভ নিউজ এটা দিয়ে আৰু আপুনি কিছুমান নজনা কথা আপুনি জনাই দিয়ে, ঠিক আছে, তাৰ সমান্তৰালভাৱে আপুনি চৰকাৰকো আলোচনা কৰে। আপুনি চৰকাৰক বেয়া পায় নেকি? চৰকাৰক মই বেয়া নাপাওঁ, কিন্তু কিছুমান কামবোৰ যদি কৰে উল্টা পুল্টা তেতিয়াতো অভিয়াছলি বেয়া পামে। কিছুমান বস্তু প্ৰচিডিউৰ থাকে, কেতিয়াবা চৰকাৰে যদি নিজকে যদি কোৰ্ট বুলি ভাবে চ' সেইটো বস্তু মই বেয়া পাওঁ। চৰকাৰে নিজকে চৰকাৰ বুলি ভাবিব লাগে, কাৰণ কেতিয়াবা কিছুমান এনেকুৱা কিছুমান দি দিয়ে মানে পাছ কৰে, এনেকুৱা কিছুমান বাইট দি দিয়ে, সেই বাইটত এনেকুৱা লাগে যে বাপৰে বাপ, তেওঁলোক দেখোন ক'ৰ্ট দেখোন এতিয়া তেওঁলোকে নিজে নিজে জাজমেণ্ট দি দিয়ে। কেতিয়াবা ক'ব এই মানুহজনৰ কিন্তু লাইফ টাইম ইমপ্ৰিজনমেণ্ট হ'ব দে, এই মানুহজনে কিন্তু 10 বছৰ জেইল হ'ব। আৰে ভাই, 10 বছৰ জেইল হ'বনে লাইফ টাইম ইমপ্ৰিজনমেণ্ট হ'বনে, সেইটো ইট উইল বি ডিচাইডেড বাই দ্য ক'ৰ্ট, এইটো ক'ৰ্টে ডিচাইড কৰিব। চ' এইবোৰ বস্তু মই ভাল নাপাওঁ। এনেই চৰকাৰক বেয়া নাপাওঁ, চৰকাৰক বেয়া পাব কি আছে, থোৰদিনা মোৰ কিবা দুশ্মনী আছে তেওঁলোকৰ লগত আৰু, বেয়া নাপাওঁ। কিন্তু কাম কিছুমান কৰিলে বেয়া পাওঁ, আৰু কিছুমান কামত ভালো পাওঁ। আৰু এটা কথা সুধিম, আজিৰ সময়ত খুব চৰ্চিত এটা বিষয় লাভ জিহাদ, এই আপোনাৰ ছ'চিয়েল মিডিয়া চলোৱা সকলোৱে গম পাবই, এইটো ছ'চিয়েল মিডিয়াত এটা জ্বলন্ত সমস্যা বুলিয়ে ক'ব লাগিব। তো লাভ জিহাদক আপুনি কেনেকৈ চায় আৰু কি ক'ব তাৰ ওপৰত? এতিয়া লাভ জিহাদ, প্ৰথম কথাটোতো লাভ জিহাদৰ মিনিংটো আচলতে বেলেগ। এতিয়া কি লাভ জিহাদ কয় মই বুজি নাপাওঁ। লাভ মানেতো হয়তো প্ৰেম, লাভ মানে প্ৰেম, আৰু জিহাদ মানে হ'ল এইটো এটা যুদ্ধ। হ্যাঁ, সো এইটো বস্তু এটা এটা কিছুমান মানুহৰ মতে লাভ জিহাদ মানে যদি কোনোবা মুসলিম লড়া এজনে মানে হিন্দু যুবতী এজনের যদি মানে এগারী লোক যদি রিলেশনশিপত আহে, যদি মিছা কথা কয়, আহে নিজকে যদি হিন্দু বনায় আহে, সেইটোক লাভ জিহাদ বুলি কয়। মোৰ মতে সেইটো বস্তু বেলেগ হ'ব লাগে। সেইটো 420 কক না, 420 কৰিছে, ফ্রড কৰিছে, সেইটো বস্তু আনিব লাগে। লাভ জিহাদ মানে ওয়ার্ডটো, সেই ওয়ার্ডটো তাতে কিন্তু শ্যুট নকৰে বস্তুটো। এটা লাভ লাভ মানে তো প্রেম, জিহাদ মানে হল ফাইট, ফাইট মানে কি যুদ্ধ। এই বস্তুটো এনেকুৱা বুজায় মানে ৰোমিঅ' জুলিয়েট টাইপ, সেই বস্তুটো বুজায়। ৰোমিঅ' জুলিয়েট যেনেকৈ মানে প্ৰেমৰ কাৰণে ফাইট কৰিছিলে, লাভ জিহাদ মিনিংটোতো সেইটো বুজায় ক'ব গ'লে। কিন্তু তেওঁলোকে এটা বেলেগ এটা হেৰিত কৈ থাকে, মানে বেলেগ এটা মিনিং ওলাইছে গৈ পেলাই। আৰু লাভ জিহাদ যদি মানে যোনটো তেওঁলোকৰ মতে যোনটো আৰু যে মুছলিম ল'ৰাজনে নিজৰ নাম চাম বদলাই পেলাই হিন্দু যুৱতী এগৰাকীৰ লগত মানে ৰিলেশ্যনশ্বিপ উঠালে, সেই বস্তুটো কিন্তু মই ছাপৰ্ট নকৰোঁ দেই। সেই বস্তুটো মই ছাপৰ্ট নকৰোঁ। যদি কোনোবা মুছলিম ল'ৰাই যদি হিন্দু ছোৱালীজনীৰ লগত যদি নাম বদলাই পেলাই যদি ধৰক ৰিলেশ্যনশ্বিপত আহে বা নাম বদলাই পেলাই যদি বিয়া পাতে, তেনে মই বিচাৰোঁ সেইজন মুছলিম ল'ৰাৰ ওপৰত এফ আই আৰ হ'ব লাগে। এফ আই আৰ হ'ব লাগে, তাৰ পাছত সেইজন ল'ৰাৰ একদম একৰ্ডিং টু ল তেওঁ শাস্তিও পাব লাগে, সেইটো মই বিচাৰোঁ। কিন্তু এনেকুৱা কেছ বহুত আছে, এইটো বস্তু পাৰ্টত ছাইডত ৰাখিছোঁ মই দেই, যোনটো মানে ল'ৰাৰ শাস্তি পাব লাগে, যদি সঁচাকৈ এনেকুৱা কৰে শাস্তি পাব লাগে, সেই বস্তুটো আমি কেতিয়াও ছাপৰ্ট নকৰোঁ। কিন্তু এনেকুৱা কেছ বহুত আছে য'ত ফেক কেছ হয়, য'ত মানে ল'ৰা এজন যে মিছাকৈ ফাঁচে, অকল অকল মুছলিম হিন্দু কেছত নহয়, কিন্তু বহুত এনেকুৱা কেছ আছে য'ত ল'ৰা ছোৱালী এজনীয়ে আগে আগে ল'ৰাজনক কয় যে ব'লা যান আমি পলাই যাওঁ, একো নহয়, মই তোমাৰ চাথ দিম সদায়, যদি পুলিচে ধৰে পুলিচকো মই ক'ম যে মই মানে তোমাৰ মই নিজৰ মতে পলাই গৈছিলোঁ। সেইটো কোৱা টাইমততো কৈ দিয়ে, কৈ পেলাই ল'ৰাজন লগত পলাই গুচি যায়। কিন্তু আহি পেলাই থানাত গৈ পেলাই কিন্তু ছোৱালীজনীৰ ষ্টেটমেণ্টটো বদলি যায়, যেতিয়া ঘৰৰ পৰা প্ৰেছাৰ পৰে তেতিয়া লগালে ছোৱালীজনীৰ ষ্টেটমেণ্টটো বদলি যায়। অকলে মুছলিম হিন্দু কেছত নহয়, নৰ্মেল কেছতো এইবিলাক হয়। সেইকাৰণে মই ভাবোঁ যে তোমাৰ চেনেল দি পেলাই মই চবকে ল'ৰাখিনি ক'ব বিচাৰিছোঁ যে যদি তোমাৰ জানে যদি তোমাক কয় বোলা পলাই যাওঁ বুলি, কেতিয়াও পলাই নাযাবা। প্ৰথম কথা, একদমেই পলাই নাযাবা, ঘৰক মনাব চেষ্টা কৰা। যদি ঘৰুৱাকৈ ধুনীয়াকৈ যদি হয় তেতিয়া বহুত ভাল কথা, কিন্তু পলাই যোৱা মানে এটা ৰিস্ক ফেক্টৰ এটা আহি যায়, কাৰণ ছোৱালীজনী কেতিয়া ষ্টেটমেণ্ট বদলি যায় কোনো নাজানে। চ' ইমান ৰিস্ক ল'ব নালাগে মোৰ মতে। ঠিকেই কৈছে বাৰু কথাটো। আৰু আপোনাৰ মোৰ এটা সম্পৰ্ক, এইটো বেলেগ সম্পৰ্ক, আমি একেলগে ফুৰিছোঁ একেলগে খাইছোঁ, এইটো এটা বেলেগ সম্পৰ্ক হা। কিন্তু বহুত ক্ষেত্ৰত দেখা যায় যে হিন্দু মুছলিম এটা ভাগ ভাগ, সেইটো আগৰ পৰা চলি অহা বুলিয়ে ক'ব লাগিব। আমাৰ মাজত নাই, কিন্তু এছাম মানুহৰ মাজত আছে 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 সেইটোক আপুনি কেনেধৰণে লয় আৰু কি ক'ব তাৰ ওপৰত? সেনেকুৱা আছে মানে সব নহয় দেই, এনেকুৱা দুই একজন মানুহে আছে। আৰু বেছিকৈ এই বস্তুটো ৰিয়েল লাইফত কিন্তু মই পোৱা নাই। মোৰ বহুত মানে হিন্দু বন্ধু আছে, হা, আমি গমেই নাপাওঁ যে তেওঁ হিন্দু হয় বা তেওঁলোকৰ নাভাবে কেতিয়াও মই মুছলিম হয়। তোমাৰ মোৰ আমাৰ তোমাৰ কথাও কৈছোঁ মই, হয়নে নহয়, আমি কেনেকৈ আমি আমি ভাবাও নাভাবোঁ কেতিয়াও। কিন্তু এইটো বস্তু কেতিয়াও ৰিয়েল লাইফত কিন্তু নাই, কিন্তু দেই মই কিন্তু দেখা নাই। এইটো বস্তু ফেচবুকতহে আছে, কিছুমান ফেক একাউণ্ট আছে। সেই ফেক একাউণ্টবোৰে কি কৰে, ধৰাচোন হাজাৰটামান ফেক একাউণ্ট, ধৰক আমাৰ অসমত ধৰাচোন হাজাৰটামান ফেক একাউণ্ট বনাই থৈ দিছে। সেই হাজাৰটা ফেক একাউণ্টটো কোনে চলাইছে কিন্তু আমি নাজানো। সেই ফেক একাউণ্টকেইটা মুছলিমো চলাই থাকিব পাৰে, সেই ফেক একাউণ্টকেইটা হিন্দুও চলাই থাকিব পাৰে। কেতিয়াবা মুছলিমৰ নাম লৈ পেলাই হিন্দু মানুহে চলাব ফেক একাউণ্ট, কেতিয়াবা হিন্দু মানুহৰ নাম লৈ পেলাই মুছলিমে চলাব ফেক একাউণ্ট। সেইখিনি মানুহৰ কি কাম, এই হিন্দু মুছলিম আমাৰ মাজত মানে এটা কাজিয়া সৃষ্টি কৰোৱাই তেওঁলোকৰ কাম। আৰু তেওঁলোকৰ এটা ফাইদা আছে, কাৰণ পলিটিক্স এটা এটা আমি চবে মানিবই লাগিব, এটা পলিটিক্স চলি আছে যোনটো হিন্দু মুছলিম পলিটিক্স। যদি
এচাম মানুহক মানে সন্তুষ্ট কৰিবৰ কাৰণে এই পলিটিক্সটো চলি আছে। চ' আমি মোৰ মতে এইবোৰ মানুহক ইগনোৰ কৰিব লাগে, কাৰণ ৰিয়েল লাইফততো কোনো কাকো বেয়াকৈ নকয়ে। এই ফেচবুকত যি আছে, ফেচবুকত থকা এইবোৰ মানে যিবোৰে ফেচবুকত বেয়া বেয়া কমেণ্ট দি দিব বা বেয়া বেয়া ষ্টেটাছ দি দিয়ে, বেয়া বেয়া ভিডিঅ'জ বনাই দি দিয়ে, ধৰকচোন মুছলিমক মানে ঠাট্টা কৰি ভিডিঅ' বনাব, কিছুমান মুছলিমে হিন্দু মানুহক ঠাট্টা কৰি বনাব, চ' সেইবোৰ হয় আমাৰ ছ'চাইটিৰ জাবৰ। সেই জাবৰবিলাক কি কৰিব লাগে, হয়তো জাবৰবিলাকক আমি জাবৰ কি কৰোঁ, ঘৰত আমি জাবৰটো ঘৰত থৈ দিওঁ নেকি, থ'লে কি হ'ব, ঘৰটো গোন্ধাব। সেইকাৰণে সেইবোৰ জাবৰ মানে ঘৰৰ পৰা আমি পেলাই দিওঁ, সেনেকৈ আমাৰ লাইফৰ পৰা সেইবোৰ যাবৰ আমি অঁতৰাই দিব লাগে, অঁতৰাই পেলাই দিব লাগে। আৰু আমি নিজে আমি অলপমান কোনোবাই কিবা ক'লে বুলি পটককৈ মানে ৰিয়েক্ট কৰিব নালাগে, পটককৈ মানে ভাবি চিনি ডিচিশ্যনবোৰ ল'ব লাগে, পটককৈ বেয়াকৈ কৰি দিব নালাগে। মোৰ মতে এইবোৰৰ পৰা আঁতৰি থাকিব লাগে আমি, আৰু আমি বাকী আমি হিন্দু মুছলিম আমি সদায় মিলিজুলি থাকিব লাগে, সদায়তো মিলাটোৱে ভাল, মিলি পেলাই থাকিলে মিলি থাকে মানুহ মিলি থাকে, কাৰণ এইবিলাক ভুল বুজাবুজি হয় কিছুমানে ফেক একাউণ্টবোৰৰ পৰা হয়, এনেই ৰিয়েল লাইফত নাই। আৰু দুটামান আইনৰ কথা সোধোঁ, যিকেইটা আইন হয়তো আমাৰ দৰ্শকৰ বহুত সুবিধা হ'ব। ট্ৰেফিক পুলিচ আৰু মানুহৰ মাজত এটা আইন চলি থাকে যে চাবি উলিয়াই লৈ গৈছে বা চাবি কাঢ়িলিছে, সেই বিষয়ে অলপ কৈ দিয়কচোন। চাবি কাঢ়িলোঁ মানে চাবিটো কাঢ়িব নোৱাৰে প্ৰথম কথা, তুমি যদি কিবা একদম ডাঙৰ ক্ৰাইম কৰি অহা না, তুমি কিবা টেৰৰিষ্ট নহয় বা তুমি কিবা ক্ৰিমিনেল নহয়, তুমি যদি নৰ্মেল এজন মানুহজন তুমি গৈ আছা, তাতে তোমাৰ চাবি কিয় কাঢ়িব? চাবি কিছুমানেতো চাবি কাঢ়ে, কিছুমানে মোবাইল চায়, মোবাইল লৈ লয়, মোবাইল চেক কৰে। এইটো মোবাইল এইটো এইবিলাক প্ৰাইভেট বস্তু হয় ন, মোবাইল এটা তোমাৰ এটা তোমাৰ যদি তোমাৰ প্ৰাইভেচি ভায়লেট কৰা হয়তো, তোমাৰ যদি মোবাইল যদি চেক কৰে পুলিচে বা তোমাৰ যদি চাবি কাঢ়ি লয়, তোমাৰ যদি চাবি কাঢ়ি লয় পুলিচ, তেন্তে তুমি মোৰ মতে তেতিয়া তুমি পুলিচৰ তৰ্ক বিতৰ্ক কৰি পেলাই পুলিচৰ লগত মানে কিবা ডাঙৰ ইছ্যু কৰিব নালাগে। কাৰণ যদি তুমি যদি তোমাৰ কপালটো বেয়া, মানে চব পুলিচ একে নহয় বাৰু, ভাল বেয়া চবতে থাকে, কিন্তু যদি তোমাৰ বেয়া পুলিচে পাল্লাত পৰি গ'ল, তে সেই পুলিচে তোমাৰ ওপৰত মিছাকৈ কেছ লগাব পাৰে। সেইকাৰণে সেই সময়ত যদি তোমাৰ চাবিও কাঢ়ে, সেই সময়ত চুপচাপ থাকিবা, চুপচাপ থাকি পেলাই কিবা কৰি সেইটো চিটুৱেশ্যনৰ পৰা ওলাই আহিবা। ওলাই আহি পেলাই সেইখন থানাত সেই পুলিচজনৰ ওপৰত কেছ দিবা যে তোমাৰ উইদাউট তোমাৰ পাৰ্মিশ্যন চাবি কাঢ়ি লৈছে। থানাত যদি কেছটো নলয়, যদি গুৱাহাটীৰ ভিতৰত হয় তেন্তে কমিশ্যনৰ তাত কমপ্লেইন দিব পাৰা, আৰু কামৰূপ মেট্ৰ'ৰ বাহিৰে বেলেগ ডিষ্ট্ৰিক্টত SP তাত কমপ্লেইন দিব পাৰা। এইখিনি কৰিব লাগে, কিন্তু সেই সময়ত পুলিচৰ লগত তৰ্ক বিতৰ্ক কৰি পেলাই ইছ্যুটো ডাঙৰ কৰিব নালাগে, কিবা কৰি সেই ইছ্যুটোৰ পৰা ওলাই আহি পেলাইহে কমপ্লেইনবোৰ দিব লাগে। কাৰণ পুলিচৰ লগত হাল্লা গোল্লা কৰিলে কপাল বেয়া থাকিলেতো পিটনো খাবা, আৰু তাৰপাছত কেছো হ'ব, পিটনো খাবা কেছো হ'ব, তোমাৰে চাবি কাঢ়িলে উল্টা তোমাৰ ওপৰতে গোটেইখিনি বস্তু হ'ব। সেইকাৰণে ওলাই আহি পালে লিগেল একশ্যনটো ল'বা, আৰু পাৰিলে নিজৰ চিনাকি এডভকেট এজনৰ লগত এডভাইচো লৈ লোৱাটো ভাল। আৰু তেনেকৈ আপুনি মোক এডভাইচ দি থাকে, মই তোমাক এনেকৈ এডভাইচ দি থাকোঁ মাজে মাজে, সেই সেনেকৈ সেনেকৈ লৈ ল'ব লাগে, চিনাকি এডভকেটৰ পৰাই ধুনীয়াকৈ এডভাইচটো লৈ ল'ব লাগে। আৰু এটা ট্ৰেণ্ডিঙত থকা এটা নাম হ'ল অয়ো, অয়োটো অয়ো লৈ পেলাই কিছুমান আপোনাৰ মই ভিডিঅ' চাইছোঁ, সেই সম্বন্ধে অকণমান কৈ দিয়কচোন। মানে অয়োলৈ কি যাব লাগে নে নালাগে, মানে কিছুমান পুলিচে ৰেড মৰাৰ কথা কয় বা পুলিচ সোমাই বা তেনেকুৱা ধৰণৰ কিছুমান কাপলছৰ হওক বা ফেমিলি থাকে, তেনেকুৱাও হ'ব পাৰে। তো নাই অয়ো এতিয়া চহা, যদি তোমালোকৰ বয়স যদি মানে মেজৰ হয়, তোমালোক 18+ হয়, তেন্তে তোমালোক কোনো পুলিচে ৰখাব নোৱাৰে, সেইটো একদম ডাইৰেক্ট কথা। কাৰণ এইটো তোমাৰ বহুত এনেকুৱা জাজমেণ্ট আছে, বহুত এনেকুৱা অৰ্ডাৰ আছে য'ত মানে এনেকৈ 18+ হ'লে তোমাৰ ধৰাচোন মানে লিভ ইন ৰিলেশ্যনশ্বিপতো থাকিব পাৰে, কিন্তু লিভ ইন ৰিলেশ্যনশ্বিপত থকাটো বেলেগ আৰু বিয়া হোৱাটো কিন্তু বেলেগ। বিয়া হ'ব কাৰণে কিন্তু ল'ৰা মানুহৰ 21 লাগে, ছোৱালীৰ 18 লাগে, কিন্তু 18+ হ'লে কমচে কম মানে তোমালোকক কোনো ৰখাব নোৱাৰে, তোমালোকে একেলগে থাকিব পাৰা। হয়তো অয়ো খালী অয়োত থাকিলেও এটা কথা এটা আছে, অয়ো যদি থাকিবও যোৱা নিজৰ গাৰ্লফ্ৰেণ্ডৰ লগত, তেতিয়াও এই যে ৰেজিষ্টাৰ বুকত যে চাইন মাৰে যে, বহুত ল'ৰাবিলাকে কি কৰে জল্লা জল্লিত মানে, এই মই চাইন মাৰোঁ কৈ পেলাই ৰেজিষ্টাৰ বুকত ল'ৰাজনে চাইন মাৰি দিয়ে, সেই চাইনটো ল'ৰাজনে কেতিয়াও মাৰিব নালাগে, ছোৱালী চাইনটো ছোৱালীকে মাৰিব দিব লাগে। কাৰণ সেইবিলাক কি কৰে, সেইবিলাক বুক কি কৰে, পিছত গৈ কেতিয়াবা ছোৱালীজনে ৰেপ কৰা বুলি মানে ফ'ৰ্চফুল্লি লৈ অনা বুলি ক'ব পাৰে। সেইকাৰণে ৰেজিষ্টাৰ বুকতে কেতিয়াও ছোৱালীজনী চাইন জেগাত চাইনটো ছোৱালীজনীকে মাৰিব দিব লাগে, কাৰণ ল'ৰাজনে যদি মিছাকৈ চাইনো মাৰি দিয়ে, সেই চাইনটো কিন্তু FSL হয়, ফৰেনচিকত গুচি যায়, যে চাইনটো ছোৱালীজনীয়ে মাৰিছে নে নাই মাৰা, সেইটোত গম পাই যায়। যেতিয়া গম পাব ল'ৰাজনে চাইন মাৰিছে বুলি, তেতিয়া ল'ৰাজনৰ ওপৰত মিছাকৈ ৰেপ কেছো দি দিব পাৰে। সেইকাৰণে অয়ত যোৱাটো যোৱা ভাই, অয়ত যোৱাটো একো বেয়া কথা নহয়, কিন্তু এই চাইনটো ছোৱালীজনীকে মাৰিব দিবা, আৰু 18+ হ'লে পাৰে। আৰু সেইবুলি আকৌ 18+ হৈ পেলাই তুমি ৰাস্তাত যদি মানে ল'ৰা ছোৱালী যদি কিবা বেয়া কাম কৰি থাকে, যোনটো বেয়া কাম দি মানুহৰ যদি ডিষ্টাৰ্ব হয়, তেতিয়া কিন্তু সেই পাব্লিকে কিন্তু কেছো দিব পাৰে ডিষ্টাৰ্ব কৰা বুলি। ৰাস্তাত কিছুমানে ধৰাচোন কোনোবা গলিত গৈ আছে, গলি গৈ ছোৱালীজনীক ধৰি আছে বা ছোৱালী ল'ৰা ছোৱালী কিবা কিছ কৰি দিলে ধৰা, সেইবোৰো কিন্তু ৰাস্তাত কৰিব নোৱাৰে, 18+ হ'ল বুলি সেইটো কৰিব নোৱাৰে। প্ৰাইভেট জেগাত তোমালোকে থাকিব পাৰা, কিন্তু পাব্লিক প্লেছত পাব্লিকক ডিষ্টাৰ্ব কৰিব নোৱাৰা, সেনেকুৱা বহুত কথা আছে। বহুত দৰ্শকে শুনিলে বুজিলে, এপ্লাই নকৰিব আৰু
আইনৰ আইনৰ সম্বন্ধীয় মই কথাকেইটাই শুনিলোঁ আৰু কথাকেইটা জানিলোঁ, আপোনালোকেও চাগে গম পালে। আৰু আৰু এটা বেলেগ এটা কথা সোধোঁ, উকিলবিলাক বোলে বহুত ধনী থাকে, বহুত ধনী হয় উকিলবিলাক, উকিলবিলাক ধনী থাকে, এইটোতো নাজানো, এইটো মানুহৰ নিজৰ নিজৰ ভাৱ আৰু সেইটো। আৰু ধনী দুখীয়া এইটোতো চব জেগাতে থাকে ন, এতিয়া তোমাৰ চিনেমা এক্টৰৰ পৰা উকিলৰ বোলে পইচাই পইচা বুলি কয়। এতিয়া উকিলৰ পইচাটো মই নাজানো না, চব উকিলৰ এতিয়াতো বেংক বেলেঞ্চ মই চোৱা নাই, এতিয়াতো গম নাপাওঁ। এতিয়া যদি উকিলৰ যদি পইচাই পইচা যদি কোনোবাই যদি ভাবে এইটো ভাল কথা, সেই মানুহৰ মুখত বৰকত দিয়ক, তেওঁলোকৰ মুখত একদম হানি। চবৰে পইচা হওক, অকল উকিল বুলি নহয়, চব মানুহৰে পইচা হওক ভাই, কাৰো অভাৱ হ'ব নালাগে, চবে আৰামত থাকিব লাগে। আৰু যোন মানুহে কৈছে উকিলৰ উকিলৰ পইচা, তেন্তে হয় চাগে, নাজানো আৰু। এতিয়া মইতো চব উকিলৰ বেংক বেলেঞ্চ দেখা নাই দেই, নাজানো মই এইটো। আৰু অসমৰ কথা কোৱা নাই, আপোনাৰ মহাৰাষ্ট্ৰ হওক, দিল্লী হওক, এজন এজন উকিলৰ, মই বেলেগ উকিলৰ কথা সুধিছোঁ, এনেই এটা এটা কেছত কিমানমান কিছুমানে হেৰি কৰিব? বাহিৰততো বহুত দেহ, মই শুনিছোঁ এনেকুৱা কিছুমান উকিল আছে, তোমাৰ এপিয়াৰেঞ্চ এবাৰ কোৰ্টত খাৰা হ'লে তোমাৰ 1 crore টকা লয় এবাৰ এবাৰ। বাহিৰত এনেকুৱা এডভকেট বহুত আছে, মই মই শুনিছোঁ দেই, এইটো মই শুনিছোঁ, এনে একদম মই ক'ব নোৱাৰিম যে এইজন এডভকেট এজন, মই নাম ক'ব নোৱাৰিম, কিন্তু মই শুনিছোঁ। কিন্তু কাৰণ আমাৰ আগৰ এডভকেট আছিল, তেওঁ ঢুকালে আমাৰ মানে ৰেচপেক্টেড মানে ৰামজেঠ মালানী ছাৰ, তেওঁৰ মানে মই শুনিছিলোঁ তেওঁৰ ফিজ বহুত বেছি হাই আছিলে, মানে তেওঁ এপিয়াৰেঞ্চতে বহুত বহুত ফিজ লৈছিলে তেওঁ, মানে কাৰণ তেওঁৰ ডিমাণ্ড আছিলে এইটো, মানে প্ৰেক্টিছৰ ওপৰত মানে তেওঁ প্ৰেক্টিছ, তেওঁ বেষ্ট, ওৱান অফ দ্য বেষ্ট এডভকেট আছিলে তেওঁ ইণ্ডিয়াৰ। চ' তেওঁৰতো ফিজটোতো অভিয়াছলি এতিয়া যোন যিমান বেষ্ট সেইমতে ফিজ ল'বই, টাইম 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 এটা দিছে যদি সেই টাইমটোতো ভেল্যু হ'বই। আৰু মানে কুৱেশ্যনটো এনেকুৱা ধৰণৰ এটা কৰিম যে এখনেই কিতাপ, ধৰক এখন বুলি কৈছোঁ যে আইনৰ কিতাপখন এখন, সেইখন কিতাপ ধৰি লওক ময়ো এজন উকিল, আপুনিও এজন উকিল, কিন্তু মোৰ ভেল্যু সেইটো নাই, কিতাপখন একেই কিতাপ পঢ়িছোঁ আমি, আইনখনতো আপোনাৰ কাৰণেও মোৰ কাৰণেও সেই, কিন্তু ইজনৰ কিয় ভেল্যুটো ইমান হৈ যায়? এতিয়া চবৰে, এতিয়া চোৱা, তুমি এখন কিতাপ পঢ়িছা, এতিয়া এতিয়া যেতিয়া তোমালোকে স্কুলত যেতিয়া আমি পঢ়োঁ, স্কুলত আমি যেতিয়া পঢ়োঁ, এতিয়াতো সেই কিতাপখনো চবেই পঢ়ে, কিন্তু তাৰ মাজতো কোনোবা কিছুমানে ষ্টেণ্ড কৰে, চবেই কিয় ষ্টেণ্ড নকৰে, একেই কিতাপ পঢ়ে, কিন্তু কথাটো কি, চবৰে লিখা ষ্টাইলটো বেলেগ, পঢ়া ষ্টাইলটো বেলেগ, মাষ্টৰক যে প্ৰেজেণ্ট কৰিছে প্ৰেজেণ্ট কৰা ষ্টাইলটো বেলেগ। চ' সেইকাৰণে চবৰে নিজৰ নিজৰ ষ্টাইল, সেই ষ্টাইল হিচাপত পায়, নিজৰ নিজৰ পেটাৰ্ণ আছে। চ' সেইটো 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 সেইটোতে বুজি পোৱা যায় আৰু, যেনেকৈ স্কুলতো একে, স্কুলৰ কিতাপখন দেখোন গোটেই অল অভাৰ, ধৰক যদি মেট্ৰিক এক্সাম হয় সেই কিতাপখন দেখোঁ গোটেই অল অসমত দেখোন একে, কিন্তু ষ্টেণ্ডটোতো গোটেই অসমৰ ল'ৰা ছোৱালী নকৰে, হয় নহয়, কিছুমানে ষ্টেণ্ড কৰে, কিছুমানে মানে কিছুমান ডিষ্টিংচন পায়, কিছুমানটো ফেইল কৰে দেখোন। চ' সেনেকুৱা কথা, চবৰে নিজৰ নিজৰ ষ্টাইল, মানে কোনে কেনেকুৱা ধুনীয়াকৈ প্ৰেজেণ্ট কৰিব পাৰে, কোনে কেনেকৈ কেছটো বনাব পাৰে, কোনে কেনেকৈ মানুহক ৰিলিফ দিব পাৰে, চবৰে পেটাৰ্ণটো বেলেগ বেলেগ থাকে। এতিয়ালৈকে আপুনি কিমানমান কেছৰ লগত জড়িত হৈছে? মোৰতো 8 years হ'ল এতিয়া প্ৰেক্টিচ, হৈছে বহু, এতিয়া মই কাউণ্ট সেনেকুৱা নাই, কেছ হৈছে 300-400 মান হৈছে, 300-400 কম নহয় কিন্তু, 300-400 মান হ'ব লাগে, মোৰ মানে কাউণ্ট কৰা নাই, এইবিলাক কাউণ্ট কৰা নাযায়। চ' মাহত ধৰাচোন যদি 8 years প্ৰেক্টিছ কৰিছোঁ মই, ত' মাহত ধৰাচোন 10-15টাকৈ হ'লেও সেনেকুৱা হৈ যায়, না 10-15টাকৈ নহ'লেও ধৰাচোন মাহত যদি 5টাকৈ হ'লেও হৈ যায় এনেকুৱা, হ'ব 300-400 মানটো হ'বই। ত' কেছৰ কথা পাতিলোঁ বহুতখিনি, আইনৰ কথা পাতিলোঁ, অলপ আপোনাৰ ব্যক্তিগত জীৱনলৈ আহোঁ। আপোনাৰ গম পাইছে আপোনাৰ বাকী, আপুনি ফুৰি কৰি বহুত ভাল পায়, ফুৰি ফুৰি ভাল পাওঁ অলপ চলপ, আপাৰ আচামো গৈ থাকে, আপাৰ আচাম গৈ থাকোঁ, কেনেকুৱা লাগে আপাৰ আচাম গৈ? আপাৰ আচাম গৈ ভাল লাগে, সেইকাৰণে গোটেই অসমখনে ভাল লাগে, মোৰ আপাৰ আচাম হওক লোৱাৰ আচাম হওক মোৰ চবেই ভাল লাগে। আৰু আপুনিতো এতিয়া ছিংগল হৈ আছে, অঁ ছিংগল মানে আপুনি বিয়া পতা নাই, বিয়া কেতিয়া মানে হ'ব? বিয়া এতিয়া চাওঁ, বিয়া বস্তুটো মাজে মাজে মন নাযায় বিয়া পাতিব, মাজে মাজে এনেকুৱা লাগে যে এনেকৈ থাকি যাওঁ নেকি, বেছি ভাল লাগিছে এনেকৈ, মানে কিছুমান বস্তু, মানে কিছুমান বস্তু চব মানুহৰ কাৰণে নহয়, মই এনেকুৱা ভাবোঁ মানে। চ' বিয়া বস্তুত মাজে মাজে ভাবোঁ, বিয়া পাতোঁ, পাতিবৰ কাৰণে ঠিক ঠাক হওঁ, তাৰপিছত আকৌ মানে মই পিছুৱাই যাওঁ, মানে চব মানুহৰ কাৰণে মোৰ মতে বিয়াটো নহয়। আৰু মই মোৰ এনেকুৱা লাগে যে এই বিয়া বস্তুটো মানে 10-15 বছৰ পিছত চাগে উঠি যাব, এইটো বিয়া বস্তুটো চাওঁ, বাকী মইতো উঠি গ'লে ভাল পাওঁ। দিয়ক আজি কথা শেষ কৰিছোঁ, আৰু দৰ্শকক কিবা ক'ব শেষত?
দৰ্শকে এটা কথাই কওঁ, যিখিনি মই কথা কৈছোঁ সেইখিনি বস্তু একদম মানে পাৰিলে ভিডিঅ'টো ছেভ কৰি ল'ব, মানে যিখিনি কথা গুড্ডুৱে সুধিছে তাক মই গুড্ডু বুলি মাতোঁ, সেইকাৰণে ই যিখিনি কথা সুধিছে বহুত বহুত ভাল কুৱেশ্যন সুধিছে, আৰু আনচাৰখিনিও মই আপোনালোকক এনেকুৱা আনচাৰ দিছোঁ যিখিনি আনচাৰ আপোনালোকক মানে ডে টু ডে লাইফত আপোনালোকৰ দৰকাৰী হ'ব। আৰু তাতকৈও দৰকাৰী বস্তু হ'ল, যদি কোনোবাই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই একদম পটাপট ছাবস্ক্ৰাইব কৰি দিয়ক, আৰু ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক যাতে সকলোৱে গম পাওক যে গুড্ডুৱে ইমান ভাল কাম কৰি আছে। জয় অসম, থেংক ইউ।